অসম গণ পৰিষদ দলৰ জৰহাট বিধানসভা সমষ্টিৰ 5 নং মাৰ্ডৰ প্ৰাৰ্থী ৰঞ্জিত সৈকিয়াৰ ৱাৰ্ডত এই নিৰ্বাচনত মুখ্য কাৰ্যালয় মুকলি কৰাৰ লগতে এখন ৰাজহুৱা সভা অনুষ্ঠিত হয়। উক্ত সভাত অগপ দলৰ কেন্দ্ৰীয় উপসভাপতি পুতুল বৰুৱা, জৰহাট বিধানসভা সমষ্টিৰ সভাপতি ইন্দ্ৰজিৎ কাকতি, সম্পাদক অনন্ত মহন্ত, অশোক কুমাৰ দাসকে মুখ্য কৰি বিজেপি দলৰ জৰহাট জিলাৰ সভাপতি হেমন্ত কলিতা উপস্থিত থাকে। দীপেন শইকীয়াৰ সহযোগত ৰিদীপ বৰঠাকুৰ, অসম আদিত্য।